মই তোমাক বিচাৰি ফুৰিছো তুলিকা, বিচাৰি ফুৰিছো, তোমাক বিচাৰি ফুৰিছো তুলিকা, বিচাৰি ফুৰিছো, তোমাক বিচাৰি ফুৰিছো তুলিকা, বিচাৰি ফুৰিছো। তুলিকাও, তুমি ক'ত আছা? তুমি য'তে আছা সোনকালে ঘৰলৈ গুচি আহা। তুলিকা, তুমি ক'ত আছা? তুমি য'তে আছা অতি সোনকালে ঘৰলৈ গুচি আহা। পিংকুলাহনে বিচাৰি ফুৰিছে তুলিকাক, ক'ত আছাও সোনকালে দেখা দিয়া। শিৱসাগৰ জিলাৰ হালুৱাটিং থানাৰ অন্তৰ্গত নামতি গাহৰিচুৱা বাৰীৰ পিংকু লাহন নামৰ যুৱকজনৰ পত্নী ভাৰতী লাহন ওৰফে তুলিকাই 6 বছৰীয়া কন্যা সন্তানক এৰি 4 মাৰ্চৰ পৰা নিৰুদ্দেশ হৈ আছে। স্বামী পিংকু লাহনে বিভিন্ন ঠাইত বিচাৰিছে যদিও পত্নীৰ কোনো সম্ভেদ বিচাৰি উলিয়াব পৰা নাই। উপায়হীন হৈ স্বামী পিংকু লাহনে 6 বছৰীয়া কন্যা সন্তানক এৰি নিৰুদ্দেশ হোৱা পত্নীৰ সন্দৰ্ভত হালুৱাটিং আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছে। এতিয়া পত্নী তুলিকাক বিচাৰি স্বামী পিংকু লাহনে হুক হুকাই কান্দিছে। মই তোমাক বিচাৰি ফুৰিছো তুলিকা, বিচাৰি ফুৰিছো। তুলিকা, তুমি ক'ত আছা? তুমি য'তে আছা অতি সোনকালে ঘৰলৈ গুচি আহা। ঘৰ ল'ৰাজনেও বহুত বিচাৰি ফুৰিছে আৰু ময়ো, তুমি য'তে আছা অতি সোনকালে ঘূৰি আহা। নমস্কাৰ, মোৰ নাম শ্ৰী পিংকু লাহন, মোৰ ঘৰ নামটি গাহজাবাৰীত, মোৰ পত্নীৰ নাম শ্ৰীমতী ভাৰতী লাহন, ঘৰত মতা নাম তুলিকা লাহন। তাই কালি প্ৰায় দিনৰ 11 বজাত ঘৰৰ পৰা নিৰুদ্দেশ হৈ আছে। কালি দিনৰ 11 বজাৰ পৰা আজি প্ৰায় এতিয়া 12টাই বাজিলে, এতিয়ালৈকে কোনো সন্ধান পোৱা নাই। ঘৰৰ পৰিয়ালৰ লগতো সম্পূৰ্ণ ফোনৰ যোগাযোগ হৈ আছে যদিও সিহঁতৰ ঘৰ মানুহেও কোনো সন্ধান উলিয়াব পৰা নাই। আৰু 2 নম্বৰতে মোৰ বন্ধুবৰ্গলৈও ফোন কৰিছোঁ, বন্ধুবৰ্গৰ ফালৰ পৰাও মই কোনো হেৰি সংবাদ পোৱা নাই। গতিকেলৈ মই আজি উপায় নাপায় হালুৱাটিং আৰক্ষী থানাত মই এখন এজাহাৰ দিছোঁ আৰু গতিকেলৈ আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি মই তাইক এটাই আহ্বান কৰোঁ যে এজনী ছোৱালী আছে, যিজনী ছোৱালী আজি তাই নিজে ডাঙৰ কৰি থৈ আজি ছোৱালী 6 বছৰীয়া ছোৱালী, গতিকেলৈ য'তে আছে যা তাই ভালে কুশলে ঘৰ পৰখী। আৰু যদি সদায় হয় কোনোবা ব্যক্তিও তাইক ৰাস্তা বা থানাই চানাই পায় তেতিয়া মোৰ ফোন নাম্বাৰ দিয়া আছে, থানাটো দিয়া আছে, মই এতিয়া পুনৰ দিম নাম্বাৰ যাতে আপোনালোকে যোগাযোগ কৰে। আনহাতে কোনো সদাশয় ব্যক্তিয়ে যদি এই বিবাহিতা যুৱতীগৰাকীক ক'ৰবাত দেখা পায় তেনেহ'লে স্বামীৰ 8414979180 নম্বৰত যোগাযোগ কৰিবলৈ অনুৰোধ জনাইছে। আমগুৰিৰ পৰা জিয়াউদ্দিন আহমেদৰ ৰিপৰ্ট, টাইম 8।